উভতি আহিছো বিৰতিৰ পাছত নলবাৰীত পুনৰ বৰদৈশিলাৰ তাণ্ডৱ উৰুৱাই নিলে ঘৰৰ চালি গোহালি ঘৰ নিশা অহা প্ৰচণ্ড ধুমুহাই যথেষ্ট ক্ষতি সাধন কৰে পশ্চিম নলবাৰী অঞ্চলত পশ্চিম নলবাৰী ৰাজচক্ৰৰ অন্তৰ্গত হিমলীয়া ধুমুহাই কেইবাটাও পৰিয়ালৰ ঘৰৰ চালি উৰুৱাই নিয়াত পৰিয়ালকেইটাৰ মাজত হোৱা দোৱা লাগে ঘৰৰ আচবাব পত্ৰ নষ্ট হোৱাৰ লগতে পৰিয়ালকেইটাই আনৰ ঘৰত আশ্ৰয় লবলগীয়া হয় আনহাতে একাংশ পৰিয়ালৰ গোহালি ঘৰ উৰুৱাই নিয়াৰ ফলত গৰু ছাগলীকে ধৰি পশুধনৰ নষ্ট হয় হঠাৎ ধুমুহাই এনেকৈ তছনছ কৰি পেলোৱাৰ ফলত ক্ষতিগ্ৰস্ত হৈছে যথেষ্ট সংখ্যক পরিয়াল এক হাহাকারময় অবস্থার সৃষ্টি হয়েছে বিদ্যালয়ের তাৰমানে স্টিং পেয়াত আর বেড গোটাই উড়ুয়া লৈ গল সেভাবে এটা আর পড়ারও অসুবিধা হল সেখানে আজি পাঠদান করা নাই আজি পাঠদান করা নাই আজি বহুত ক্ষতি হয়েছে স্কুলত কেনে আজি আমি পাঠদান করা নাই বরখনত আসবাব বিলাক নষ্ট হয়েছে কিতাব পত্র আর যিবোৰ ডকুমেন্টস আছিল নথিপত্র সেইবোৰৰ কিছুমান ক্ষতি হয়েছে গতিকে আমি বিভাগীয় কর্তৃপক্ষক আজি জনাইছো মৌখিকভাবে এতিয়া আমি লিখিতভাবে জনামগৈ গতিকে তেখেতসকলে যে সোনকালে ছাত্র ছাত্রীৰ মঙ্গলৰ কাৰণে স্কুল ঘৰটোৰ ক্ষতিখিনি মেৰামতি কৰি দিয়ে আৰু ছাত্র ছাত্রীখিনি পঢ়াত সুবিধা কৰি দিয়ে মহানগরী সার্ভেত এক ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে অচিনাক্ত বাহনের খুন্দাত মৃত্যু হয়েছে দুজন বাইক আরোহী মৃত যুবক দুজন আয়ন দাস আর বিশাল দাস মৃত্যু দুইরে ঘর হয়েছে উমরাংসত বর্তমান জে এন আর সির হাসপাতালত রখা হয়েছে দুইরে মৃতদেহ অতিকৈ শোকাবহ এক ঘটনা সংঘটিত হয়েছে সার্ভেত এক ভয়ঙ্কর পথ দুর্ঘটনা সংঘটিত হয়েছে অচিনাক্ত বাহনের খুন্দাত মৃত্যু হয়েছে দুজনক বাইক আরোহী দুজন যুবক এজনের নাম হয়েছে অয়ন দাস এজন হয়েছে বিশাল দাস দুইরে ঘর হয়েছে উমরাংসত বর্তমান জে এন আর সির হাসপাতালত দুইরে মৃতদেহ রখা হয়েছে ভয়ঙ্কর আর অতিক শোকাবহ পথ দুর্ঘটনা সংঘটিত হয়েছে সার্ভেট রহার লাউ ফুলাবরীত শুকুরবারে নিশা সংঘটিত হয়েছে এক চাঞ্চল্যকর চুরিকাণ্ড একনিশায় চারিটাক সরকারি অনুষ্ঠানত চুরে চলালে সাফাই অভিযান লাউ ফুলাবরী জনজাতি মধ্য ইংরাজি বিদ্যালয় প্রাথমিক বিদ্যালয় অঙ্গনবাড়ী কেন্দ্র আর একটা উপস্বাস্থ্য কেন্দ্রত সংঘটিত হয়েছে এই চুরিকাণ্ড চুরে অনুষ্ঠান কেটার দ্বারর তলা ভাঙি বয় বস্তু লণ্ডভণ্ড করে যায় গুরুত্বপূর্ণ নথিপত্র চুরে নিলে বিদ্যালয় পানি মটর আর অন্যান্য সামগ্রী আনকি চুরে অঙ্গনবাড়ী কেন্দ্র খিচিরি রাঁধি খাই বিছনা পারি এঘুমতি শুয়ো গল পুৱা চুৰিকাণ্ডত কথা পোহৰলৈ অহাত স্থানীয় লোকে ৰহা আৰক্ষীক খবৰ দিয়ে আৰু ঘটনাস্থলীত ইতিমধ্যে ৰহা আৰক্ষী উপস্থিত হৈ ঘটনাৰ তদন্ত কৰিছে এজন কৈছিল অসম চৰকাৰে সেই গুণ উৎসৱত আমি এ প্লাছ পোৱাৰ কাৰণে আৰু আমাৰ লগতে লাগি থকা স্বাস্থ্যসেৱা কেন্দ্ৰটো এ প্লাছ পোৱাৰ কাৰণে হয়তো আমাক এইটো কোনোবাই আমাক হিংসামূলকভাৱে আমাৰ গোটেই নথি পত্ৰবোৰ পরবর্তী বর্ষলৈ যাতে আমি তেনেকুৱা এটা পর্যায়লৈ আগবাঢ়ি যাব নোৱাৰো সেইটো কাৰণে আমাক নিশ্চয় আমি এইটো কৰিছে বুলি আমি এটা অনুমান কৰিছোঁ প্ৰথম দেখিলোঁ তলা চলা নাইকিয়া হৈ আছে তাৰপিছতে খুলি পেলাই চালোঁ বিছনা পাহি ধুনীয়াকৈ শুই আছে তাৰপিছতে ভিতৰ গৈ সোমাই আৰু চাইছোঁ খিচিৰি বনাই খাই গৈছে আৰু গোটেই বস্তু লণ্ডভণ্ড কৰি লুটিয়াই পুটিয়াই থৈ গৈছে PMGSY আঁচনিৰ অধীনত পথটোৰ উন্নয়নৰ অনুমোদন দিছিল বিভাগে পশ্চিম গোৱালপাৰা বিধানসভা সমষ্টিৰ বাঁছবাৰীৰ পাখুৰীটাৰী গাঁৱৰ পৰা এৰা বান্ধা হৈ হাতীশিলা ৰংচাই সংযোগী অনুমোদিত পথৰ অৱস্থা দেখুৱাইছো হেমন্ত বৰাই পথ উন্নয়নৰ নামত পাঁচটা বছৰ পাৰ কৰিলে তৎসত্ত্বেও কিন্তু পথৰ কাম সম্পূৰ্ণ নহল পথছোৱা দুমাহ পূৰ্বে কেৱল পকী দলঙৰ কাম সম্পন্ন কৰিয়ে স্তব্ধ ৰাখিলে কাম কাজ আনকি নিৰ্মিত দলংখনৰ দুয়োটা মূৰে মাটি নেপেলোৱাৰ বাবে এতিয়া যাতায়াতৰ নামত দুৰ্যোগ ভুগিবলগীয়া হৈছে ৰাইজে ঠিকাদাৰৰ এই লেহেমীয়া কামত গাঁওবাসীয়ে শীঘ্ৰে পথ উন্নয়নৰ কাম সম্পন্ন কৰিবলৈ উদ্ধতন কৰ্তৃপক্ষৰ ওচৰত আবেদন জনাইছে